দেওবারে বিজেপিত মহাযোগদান কার্যসূচী। এই মহাযোগদান কার্যসূচীর জড়িয়ে কেরুয়া বহন পিঠিব বহু কেইগৰাকী নেতায়। বিজেপিত ইতিমধ্যে সকলো ধৰণৰ ব্যৱস্থা লোৱা হৈছে তেওঁলোকক আদৰাৰ বাবে তেওঁলোকক দলীয় সদস্য পদ দিয়াৰ বাবে। ন্যায়যাত্রা সামৰণি পৰাৰ পিছতে এতিয়া কংগ্ৰেছ এৰিবলৈ সাজু হৈছে কংগ্ৰেছৰ দুই নেত্ৰী। কংগ্ৰেছ এৰি দুই নেত্ৰী যোগদান কৰিব ৰাজ্যিক বিজেপিত আৰু ৰাজ্যিক বিজেপি আদৰিবলৈ সাজু হৈছে। ইতিমধ্যে দেওবাৰে আবেলি তিনি বজাত দুগৰাকী কংগ্ৰেছ নেত্ৰী সমান্তৰাল হ'ব। সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন কেইবাগৰাকী নেতাই যোগ দিব বাজপেয়ী ভৱনত। নাম কাৰ কাৰ আছে এই তালিকাত? তালিকাখন কিছু দীঘলীয়া। অসম জাতীয় পৰিষদৰ নেতা চিত্তৰঞ্জন বসুমতাৰী, কংগ্ৰেছ নেত্ৰী অংকিতা দত্ত, ইফালে বিস্মিতা গগৈৰ কথা ওলাই আছে। অৱশ্যে বিস্মিতা গগৈয়ে দেওবাৰ দ্বিতীয় যোগদান নকৰোঁ বুলি কৈছে, কিন্তু ৰাজ্যিক বিজেপিৰ সভাপতিয়ে কৈছে যে বিস্মিতা গগৈয়েও বিজেপিত যোগদান কৰিব। কমল কুমাৰ মেধিৰ নাম ওলাইছে, প্ৰকাশ দাসৰ নাম ওলাইছে। প্ৰকাশ দাস আছুৰ নেতা, তেওঁ আছুৰ উপদেষ্টা দায়িত্ব পালন কৰিছে। ইফালে আছুৰ এটা সময়ৰ সভাপতি দীপাংকৰ কুমাৰ নাথ। মোৰ হাতত পৰামতে এক নম্বৰ আছে দীপাংকৰ নাথ, দুই নম্বৰ আছে আমাৰ প্ৰকাশ দাস, তিনি নম্বৰ আছে হেমন্ত দাস, চাৰি নম্বৰ আছে আটাইতকৈ মানে আমাৰ সমষ্টিত যেতিয়া সোমাইছে ভূঁইবালা পঞ্চত বুলি কয়, 99% পঞ্চত, সেইখন মুছলিম পঞ্চত ডমিনেটেড মাইনৰিটি, আৰু তাৰ পঞ্চত সহদীজন জইন কৰিব কংগ্ৰেছৰ 99% ভূঁইবালা পঞ্চত, এই বালিপত্ৰৰ ওচৰত, এতিয়া ৰঙিয়াত সোমাল আগতে হাজো সমষ্টি আছিলে, তাৰ পঞ্চতৰ সভাপতি আছিলে কংগ্ৰেছত গিয়াছুদ্দিন আহমেদ, তেওঁ যোগদান কৰিব। এইপিনে আহিব আমাৰ বিস্মিতা গগৈ ডাঙৰীয়া, তাৰপিছতে যুৱ কংগ্ৰেছৰ নেত্ৰী যে আছিলে অংকিতা দত্ত, আৰু তোৰ আছে কলো তেওঁৰ নামটো আহিব নে আহিব বোলে অংকিতা দত্ত, বিস্মিতা গগৈ, বিজেপিৰ আগমন। অহা 28 তাৰিখে কিছু ব্যক্তি আমাৰ দলত যোগদান কৰিব, কোন কোন যোগদান কৰিব তালিকাখন মোৰ হাতত নাই, কিন্তু 28 তাৰিখেও যোগদান কৰিব আৰু ফেব্ৰুৱাৰী মাহতো যথেষ্ট ব্যক্তিয়ে যোগদান কৰিব। কিন্তু আমি ৰাজনৈতিক ব্যক্তিত্ব, অৰাজনৈতিক ব্যক্তিৰ ওপৰত বেছি গুৰুত্ব দিছোঁ। এই আটাইকেইগৰাকীৰ নাম ওলাই আছে যিকেইগৰাকীয়ে বিজেপিত দেওবাৰ দিনটোত যোগদান কৰিব। দেওবাৰে বিজেপিত মহাযোগদান কাৰ্যসূচী। এই মহাযোগদান কাৰ্যসূচীৰ জৰিয়তে কেৰুৱা বহন পিন্ধিব বহু কেইগৰাকী নেতাই। বিজেপিত ইতিমধ্যে সকলো ধৰণৰ ব্যৱস্থা লোৱা হৈছে তেওঁলোকক আদৰাৰ বাবে তেওঁলোকক দলীয় সদস্য পদ দিয়াৰ বাবে। ন্যায়যাত্ৰা সামৰণি পৰাৰ পিছতে এতিয়া কংগ্ৰেছ এৰিবলৈ সাজু হৈছে কংগ্ৰেছৰ দুই নেত্ৰী। কংগ্ৰেছ এৰি দুই নেত্ৰী যোগদান কৰিব ৰাজ্যিক বিজেপিত আৰু ৰাজ্যিক বিজেপি আদৰিবলৈ সাজু হৈছে। ইতিমধ্যে দেওবাৰে আবেলি তিনি বজাত দুগৰাকী কংগ্ৰেছ নেত্ৰী সমান্তৰাল হ'ব। সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন কেইবাগৰাকী নেতাই যোগ দিব বাজপেয়ী ভৱনত। নাম কাৰ কাৰ আছে এই তালিকাত? তালিকাখন কিছু দীঘলীয়া। অসম জাতীয় পৰিষদৰ নেতা চিত্তৰঞ্জন বসুমতাৰী, কংগ্ৰেছ নেত্ৰী অংকিতা দত্ত, ইফালে বিস্মিতা গগৈৰ কথা ওলাই আছে। অৱশ্যে বিস্মিতা গগৈয়ে দেওবাৰ দিনটোত যোগদান নকৰোঁ বুলি কৈছে, কিন্তু ৰাজ্যিক বিজেপিৰ সভাপতিয়ে কৈছে যে বিস্মিতা গগৈয়েও বিজেপিত যোগদান কৰিব। কমল কুমাৰ মেধিৰ নাম ওলাইছে, প্ৰকাশ দাসৰ নাম ওলাইছে। প্ৰকাশ দাস আছুৰ নেতা, তেওঁ আছুৰ উপদেষ্টা দায়িত্ব পালন কৰিছে। ইফালে আছুৰ এটা সময়ৰ সভাপতি দীপাংকৰ কুমাৰ নাথ। মোৰ হাতত পৰামতে এক নম্বৰ আছে দীপাংকৰ নাথ, দুই নম্বৰ আছে আমাৰ প্ৰকাশ দাস, তিনি নম্বৰ আছে হেমন্ত দাস, চাৰি নম্বৰ আছে আটাইতকৈ মানে আমাৰ সমষ্টিত যেতিয়া সোমাইছে ভূঁইবালা পঞ্চত বুলি কয়, 99% পঞ্চত, সেইখন মুছলিম পঞ্চত ডমিনেটেড মাইনৰিটি, আৰু তাৰ পঞ্চত সহদীজন জইন কৰিব কংগ্ৰেছৰ 99% ভূঁইবালা পঞ্চত, এই বালিপত্ৰৰ ওচৰত, এতিয়া ৰঙিয়াত সোমাল আগতে হাজো সমষ্টি আছিলে, তাৰ পঞ্চতৰ সভাপতি আছিলে কংগ্ৰেছত গিয়াছুদ্দিন আহমেদ, তেওঁ যোগদান কৰিব। এইপিনে আহিব আমাৰ বিস্মিতা গগৈ ডাঙৰীয়া, তাৰপিছতে যুৱ কংগ্ৰেছৰ নেত্ৰী যে আছিলে অংকিতা দত্ত, আৰু তোৰ আছে কলো তেওঁৰ নামটো আহিব নে আহিব বোলে অংকিতা দত্ত, বিস্মিতা গগৈ, বিজেপিৰ আগমন। অহা 28 তাৰিখে কিছু ব্যক্তি আমাৰ দলত যোগদান কৰিব, কোন কোন যোগদান কৰিব তালিকাখন মোৰ হাতত নাই, কিন্তু 28 তাৰিখেও যোগদান কৰিব আৰু ফেব্ৰুৱাৰী মাহতো যথেষ্ট ব্যক্তিয়ে যোগদান কৰিব। কিন্তু আমি ৰাজনৈতিক ব্যক্তিত্ব, অৰাজনৈতিক ব্যক্তিৰ ওপৰত বেছি গুৰুত্ব দিছোঁ।
এই আটাই কেগুড়াকে নাম লাই আছে যে কেগুড়াকে বিজেপিত দেওবার দিনটোত যোগদান করিব।